kamu pun lah dia tu. So, ami ahi palu Shivakunda. Manu ase, manu na thaka kothai nai yat mane. Thanda season hok, garam season hok, picnic season hok, occasional kiba season hok, manu thakibo. এই আমি আহি পালো এতিয়া শিবকুণ্ড অলপ ওপৰলৈ যাম পানী কোৱা বাবৰি আছে মোৰ ফ্ৰেণ্ড চলো চলো খুব ধুনীয়াকৈ শুনিব গ'ল সববোৰ ঠাই চাম ন অলপ পিছত আগেই প্ৰথমতে ওপৰৰ পৰা আহোঁ এই এইটো নতুন নতুন কালাৰ কৰিছে ন আমাৰ নন্দী ভগৱান ওপৰত গৈ আছোঁ মেইন শিৱ মন্দিৰটো আহ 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 হ'ব ফটো উঠাত ব্যস্ত দুইটা এইটো আমাৰ শিৱ মন্দিৰ পানী যেতিয়া বেছি হয় মন্দিৰৰ ওপৰেদি পানী আহে এইফালেদি চবফালে ওপৰেদি পানী আহি যায় অলপ আগলৈ যাওঁ আমি ওপৰত নাযাওঁ আৰু ওম নমো শিৱায় নকৰোঁ হাত মুখ গা ধোৱা ঠাই শিৱ শিৱৰাত্ৰিটো পূজা হয় ডাঙৰ পূজা হয় এইখিনি হ'ল মন্দিৰটোৰ তলৰ ঠাই ওপৰত আমি ওপৰতো যাম পানী য'ৰ পৰা আহিছে আমি দেখা পাম মেইন মন্দিৰটো এইখিনি এইটো ওপৰত আৰু আছে এনেকুৱা পানী অহা নিজৰা বৰষুণৰ ছিজন বৰষুণ যেতিয়া পৰে আৰু পানী হয় মানে বহুত পানী হয় সোমাই নাযায় ফটো মাৰ ফটো মাৰ যে মানে ফটো উঠিব হা কেমেৰামেন কেমেৰামেন পাৰ্থ মৰিম মৰিম পানী কি ঢৌ চেলফি বয় দেই আকৌ ই যে আমাৰ এইখিনি মন্দিৰ শিৱ মন্দিৰ ইয়াতে পূজা কৰি আছে
আমি ওপৰলৈ যাম এতিয়া ওপৰৰ পৰা দেখাম খুব ধুনীয়াকৈ ওপৰৰ পৰা পানীবোৰ কেনেকৈ আহিছে এইটো হ'ল আমাৰ শিৱ মন্দিৰ এইটো জিৰণি কোঠা দেখাত বেম্বৰ দৰে লাগিছে গোটেইটো কিন্তু ই বেম্বৰে বনোৱা নহয় পকী হয় আৰু বেম্বৰ দৰে সজোৱা হৈছে ইয়াক যাতে দেখিলে বেম্বৰ বেম্বৰ লাগে দূৰৰ পৰা কিন্তু ওচৰত আহি পেলাই গম পোৱা যায় এইটো পকী দি বনোৱা হয় ধুনীয়া হাতী কি সুন্দৰ লাগিছে এইটো হ'ল চাংঘৰ ল'ৰাবোৰে গা ধুব আহিছে তো আমি আহিলোঁ ওপৰত এতিয়া ন ওপৰত আহিলোঁ ন আমি বাপৰে তিলাই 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 গৈছে আগে আগে তোৰ পিছে পিছে মে মোক ভিডিঅ' নুঠাবি অ' মানুহটো নুঠাওঁ বাপৰে আমি এতিয়া ওপৰ আহি পালোঁ ওপৰত অলপ আগত কৈছিলোঁ বৰষুণ এইকেইদিন নাই কাৰণে ওপৰত পানীটো কম নহ'লে এইবোৰত চব পানী পানী থাকে এইখিনি বা আহিম বাও এইটো পাথৰটো কিমান ডাঙৰ পাথৰ পাথৰটোৰ ওপৰত এডাল গছ আছিলে পৰি আছিলে গছ এডাল গছডাল আছে নে নাই চাব লাগিব ইমান ৰঙা কিয় হা পাথৰ এইটো পাথৰ ইমান ৰঙা কিয় এইখিনি চাই যায়হি এইখিনি চাই যায়হি
এইখিনি পা নামি গৈছে আপুনি মেইন নিজৰাটো কিন্তু না যাও আৰু পাথৰৰ পিছৰ উ বাপৰে মান চেপত দম ভয় লগা ঠাই ভয় লাগে একদম আহি গ'লো ইয়াতকে আৰু নোৱাৰি আৰু তললৈও যাব নোৱাৰি আৰু ওপৰলৈও নাই আমি দেখাইছিলোঁ এইটো মন্দিৰটো হয় এইটো জিৰণি ঘৰটো এই ওপৰৰ পৰা পানী গৈছে যাওঁ যাওঁ উভতি যাওঁ আৰু এইখিনি ঠাইত কোনো নাই বৰ্তমান মজা মজা পাহৰিলো বুজা না পিনে আহিলো বাই বাই আমি যাওঁগৈ আৰু বাই বাই শিৱকুণ্ড